আজি বিশ্ব গঁড় দিবস। গঁড় দিবসৰ দিনাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত গঁড় বিচৰণৰ এক নান্দনিক দৃশ্য, যি দৃশ্যই ৰোমাঞ্চিত কৰিব আপোনাক। বিশ্বৰ আপুৰুগীয়া সম্পদ গঁড়ৰ সংৰক্ষণ সজাগতাৰ বাবে 2011 চনৰে পৰা 22 ছেপ্টেম্বৰ দিনটো বিশ্ব গঁড় দিবস হিচাপে পালন কৰি অহা হৈছে। গঁড় দিবসৰ দিনাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এয়া এক নান্দনিক দৃশ্য। মাকৰ সৈতে পোৱালি বিস্ফোৰণ কৰা দৃশ্য দেখি ৰোমাঞ্চিত হ'ব আপুনি। আনহাতে গঁড় দিবসৰ লগত সংগতি ৰাখি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই চাইকেল ৰেলী, বাটৰ নাট আৰু সজাগতা সভাৰে আয়োজন কৰিছে দিনজোৰা কাৰ্যসূচীৰ। উল্লেখযোগ্য যে শেহতীয়া সমীক্ষা অনুসৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বৰ্তমান গঁড়ৰ সংখ্যা 2613টা। কাজিৰঙাৰ পৰা কিষাণ ছেত্ৰীৰ সহযোগত নিউজ ডেস্ক, টাইম 8।